সৰু সৰু কবিতালৈ বিদ্যালয়ৰ শিক্ষক নয়নদীপ দত্তই এখনি কবিতা আলেখ্য প্ৰস্তুত কৰিছে। নয়নদীপ দত্তই প্ৰস্তুত কৰা শৈশৱৰ কলকাকলি সেই কবিতা আলেখ্যখনি আমি আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ আৰু কবিতা আলেখ্যখনি জড়িত আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক মঞ্চলৈ আহিবলৈ আমি অনুৰোধ জনাইছোঁ। নয়নদীপ দত্তৰ ৰচনাৰে এখনি কবিতা আলেখ্য শৈশৱৰ কলকাকলি। শৈশৱ সঁচাই এৰি অহা দিনৰ কথাবোৰে আমাৰ সকলোৰে মনবোৰ উৰুৱাই লৈ যায় অতীতৰ সুমধুৰ দিনবোৰলৈ। কি যে সজাল ধৰা সময় আছিল সেই দিনবোৰ। ৰঙীন সপোনৰ পমখেদাৰ বয়সতে আমি গাইছিলোঁ, ৰঙা নীলা হালধীয়া অকলশৰীয়া, ৰঙা নীলা দুয়ো মিলি হ'ল বেগুনীয়া, ৰঙাৰ সৈতে হালধীয়া পালোঁ সুমথিৰা, হালধীয়া নীলা মিলি হ'ল সেউজীয়া, ৰঙা নীলা হালধীয়া কৰিলে মিহল, মটীয়া ৰংটি পাবা ডাঠ বা পাতল। নষ্টালজিয়াত ডুবি থকা আৱেগ, সেই আৱেগতে আমি মা দেউতাৰ সমানে মনে প্ৰাণে ভাল পাইছিলোঁ ভগৱানক। প্ৰতিটো সময়তে ভগৱানক লৈ গাইছিলোঁ, নিচিনো তোমাক ক'ত আছা প্ৰভু, আমি অতি সৰু ল'ৰা, চিঞৰি চিঞৰি মাতিলে তোমাক নামাতা দূৰৈৰ পৰা, নাজানো তোমাক মিনতি কৰিব আমি অতি সৰু ল'ৰা, আছা নেকি প্ৰভু সৰগত তুমি হৈ জোনবেলি তৰা, নুবুজো তোমাৰ মৰমৰ মাত আমি অতি সৰু ল'ৰা, ৰিণিকি ৰিণিকি সুৰ এতিয়াহে জানো কৰবাৰ পৰা, তথাপি তোমাক ভাল পাওঁ প্ৰভু আমি অতি সৰু ল'ৰা, তোমাৰ চেনেহ দয়াৰে আমাৰ বুকুখনি থাকে ভৰা, নোৱাৰো বুজিব তোমাৰ মহিমা আমি অতি সৰু ল'ৰা, বিলুৱাত হিয়াল মৰম জেউতি নিতে আঁতৰৰ পৰা। ল'ৰাৰে দিনবোৰ ভাল পাইছিলোঁৱেই। প্ৰতিটো ঋতুৰ পৰিৱৰ্তনৰ লগে লগে নানান ধেমালিবোৰ, তেতিয়াতো আমাৰ ফূৰ্তিৰ কোনো সীমাই নাছিল। খেল ধেমালিৰ পৰা নানা তৰহৰ ফলৰ সোৱাদ লৈ পাৰ কৰিছিলোঁ জীৱনৰ নৱতম সপোনবোৰ। আৰু তেতিয়াই বিভিন্ন মাহবোৰক লৈ গাইছিলোঁ, বহাগ মাহত গছৰ ডালত ফুলে কপৌ ফুল, জেঠমহীয়া ৰ'দৰ তাপত শৰীৰ ব্যাকুল, আহাৰ মাহত বাৰীত পকে আম কঁঠাল জাম, শাওণমহীয়া বৰষুণত সাধু শুনাই কাম, ভাদ মাহত মহাপুৰুষ দুয়োজনাৰ তিথি, আহিন মাহত দুবৰি বন হিমত থাকে তিতি, কাতি মাহত আকাশ বন্তি লগাই শাৰী শাৰী, আঘোণ মাহত সোণালী ধান থাকে পথাৰ ভৰি, পুহমহীয়া জাৰত কপি নিহালিখন লওঁ, মাঘে যে আমাৰ ভোগালী মাহ বিহুৰ পিঠা খাওঁ, ফাগুন আহে পলাশ ফুলে পচুৱা বতাহ বয়, চতৰ শেষত নতুন বছৰ আদৰি ল'বৰ হয়। শৈশৱৰ কামবোৰো যে কিমান মাদকতাৰ আছিল। আমি সকলোৱে ভাল পাইছিলোঁ নানা ধৰণৰ কামবোৰ কৰি। সকলোবোৰ কামেই আছিল আমাৰ বাবে হেঁপাহৰ। জনাই নজনাই শিকিবলৈ চেষ্টা কৰি নিজকে লৈ গাইছিলোঁ, নোৱাৰো কথাটি হেৰা বেয়া কথাবোৰ, কদাপি নহয় সেইটো কথা মানুহৰ, এলেহুৱা যিটো হয় নোৱাৰো সেইটোৱে কয়, তেনেহ'লে তুমি কিয় নোৱাৰো বুলিবা, এলেহুৱা হৈ কিয় জীৱন ধৰিবা, ভাল নাম পাবলৈ যদি কৰা মন তেনেহ'লে নুবুলিবা নোৱাৰো বচন, 10জনে পাৰে যিটো তুমিও পাৰিবা সেইটো, হেন জানি সাহ কৰি প্ৰাণ তাকি কৰা, একেবাৰে নোৱাৰিলে এশবাৰে কৰা। কাম কৰা মাদকতাৰ লগে লগে আমিবোৰ আকাশৰ তৰাবোৰ চাই আপোন বিভোৰ হৈছিলোঁ। জোনাক নিশাৰ তৰাবোৰ, আন্ধাৰ নিশাৰ জোনাকী পৰুৱাৰ পোহৰবোৰৰ লগতে ভাল পাইছিলোঁ ককা আইতাৰ মৰমৰ মিঠা মাতবোৰ। ভাল পোৱাৰ হেঁপাহতে আমি গাইছিলোঁ, ভাল পাওঁ আকাশৰ মেঘৰ ধেমালি, বেলিৰ লগত থাকে লুকা ভাকু খেলি, ভাল পাওঁ পথাৰৰ ৰং সেউজীয়া, ধাননি কপাই বোৱা বতাহ বলিয়া, ভাল পাওঁ পুৱতিৰ কোমল ৰদালি, দেখা দিয়া কুঁৱলীৰ বগাজাল ফালি, ভাল পাওঁ মাক মোৰ অতি মৰমৰ, মোৰ বাবে নাই যাৰ চিন ভাগৰৰ,
ভাল পাওঁ দেউতাৰ স্নেহ সনামুখ, মোৰ বাবে তেওঁ হয় কিমান যে দুখ। ভাল পাওঁ সমনীয়া লগৰীয়াবোৰ, যাৰ বাবে নাই কাম ধেমালিৰ ওৰ। ভাল পাওঁ মোৰ দেশ য'ত উপজিলো, দৰ ধূলি মাটিৰে জীৱন গঢ়িলো। ভাল পোৱা বস্তু ভৰা এই যে পৃথিৱী, কোনেনো সজিলে তাকে থাকো ভাবি। সময় সঁচাকৈয়ে পৰিৱৰ্তনশীল। সময়ৰ পৰিৱৰ্তনৰ লগত সলনি হয় ঋতু, মাহ আৰু বয়স। সেই যে শৈশৱৰ দিনবোৰত অকণমানি হৃদয়ৰ আমিবোৰ ক্ৰমাংশ ডাঙৰ হৈ গৈ থাকোঁ আৰু নষ্টালজিয়াৰ আৱেগেৰে অতীতলৈ ঘূৰি চাই মনৰ মাজতে আওৰাওঁ। প্ৰাৰ্থনা। নিচে এধানি হিয়া প্ৰভু মোৰ, নিচে এধানি হিয়া, তোমাৰ চেনেহ কৰুণা বৰশী ডাঙৰ হ'বলৈ দিয়া, প্ৰভু ডাঙৰ হ'বলৈ দিয়া। লোকৰ দুখত দুখী হ'বলৈ পমুৱা কোমল হিয়া, অন্তৰৰ পৰা কুৰ্চুত কপত নিয়া আঁতৰাই নিয়া, প্ৰভু নিয়া আঁতৰাই নিয়া। মনৰ মাজত অজ্ঞান আন্ধাৰ তেনেই গুচাই দিয়া, তোমাৰ জেউতি জলকীয়া পোহৰ হ'বলৈ দিয়া, প্ৰভু পোহৰ হ'বলৈ দিয়া।